দেই দালি ভাত এনেকৈ বিৰাট ভাগৰ ভাগ লাগি আছিলে ন, আজি পিঁয়াজ জলকীয়াটো পাইছোঁ, বহুত ভাল লাগিছে। সৰু সৰু মাছ শুনো বন্ধুসকল, আজি মানে ঘৰত আহি পালোঁ, যিহেতুকে পঞ্জাৱত আছিলোঁ এইকেইদিন, আহি পালোঁ ঘৰৰ ভাতমুঠি মানে যিহেতুকে বৰষুণ দিছিলে, বেটাই চেপা পাতিছিলে, পুঠি মৰি মূৰা দৰিকণা লাগিছিলে, ভাজি দিলে, আৰু এইকেইদিন একদম তাতে কিবা ঘিচি খাই থকা তাৰ আঠা ঠেলিবৰ কাৰণে ঔটেঙা আৰু দালি, আৰু এইফালে কুন্দুলি ল'লিছোঁ, আৰু এইফালে মোৰ প্ৰিয় জলকীয়াকেইটা, মানে আজি বহুদিনে পোৱা নাই ন, 10 দিন। তেতিয়াহ'লে আপোনালোকে ভাত খালেনে? যদি বা নাই খোৱা খাই বলক, আৰু ময়ো মানে ভাতটা খাই লওঁ, যিহেতু ঘৰ পালোহি, যেতিয়া ভাবিলোঁ ভাত কেইটামান খাই আজি আপোনালোকৰ আগলৈ আগবঢ়াওঁ। যদি ভিডিঅ'টো ভাল পায় লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যিসকলে নতুনকৈ চাই আছে পেজটো ফ'ল' কৰি দিব। বলক তেতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। মানে আহি পাইছোঁ, খালী খালী মানে দালি আৰু ঔটেঙা আৰু মাছ ভাজি দিলে জানমণিয়ে, জানো তুমি খালা নাই? শ্ৰীৰাম দেই দালি ভাত আহি শুই দিলোঁ, তেনেকৈ বিৰাট ভাগৰ ভাগ লাগি আছিলে ন, আজি পিঁয়াজ জলকীয়াটো পাইছোঁ, বহুত ভাল লাগিছে। সৰু সৰু মাছ শুনো পানীটো খালো দেই, এই ৰুটি খাই থকা ভাত খাই দিছে যে সেইকুটিত ধুই গৈছে। কুন্দুলি মই কেঁচাকৈ খাওঁ।